আজি দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ৰাজ্যখনৰ কাৰণে যি ঘৰ আবণ্টন দিছিলে দুখীয়া নিচলাৰ কাৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ, এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আমাৰ ৰঙিয়াটো প্ৰায় 2173টা ঘৰ কমপ্লিট হৈছিলে ৰঙিয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত বিভিন্ন পঞ্চায়তত। আৰু আমি নিজে উপস্থিত থাকি বদ্ধগড় পঞ্চায়তৰ 4টা গৃহ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছোঁ। ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি কলাক্ষেত্ৰৰ পৰা আনুষ্ঠানিকভাৱে প্ৰায় 3 লাখতকৈ অধিক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰিছে। প্ৰথমেই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ বলিষ্ঠ নেতৃত্বত এই দুখীয়া নিচলা যিসকলে তেওঁলোকৰ প্ৰাপ্য ঘৰটো ইমান বছৰে পোৱা নাছিল, আজি লাখ লাখ যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সুন্দৰ এটা ঘৰ দিছে, য'ত টকা পইচা যথেষ্ট ধৰি দিছে, আৰু নিশ্চিতভাৱে বেনিফিচিয়াৰী বা হিতাধিকাৰীসকল যথেষ্ট আনন্দিত হৈছে। আৰু আমিও গৈ নিজে আনন্দ লাভ কৰিছোঁ যে এনেকুৱা এটা দুখীয়া মানুহ এজন BPL যিটো কয় বিলোডাৰ পভাৰ্টি লাইন, এই পভাৰ্টি লাইনৰ সন্মানৰ ব্যক্তিসকলে আৱাস যোজনাৰ ঘৰ সুন্দৰভাৱে পাবলৈ সক্ষম হৈছে। আৰু তাত কোনো টকা পইচাৰ লেনদেন নাই, আৰু গোটেই পইচা তেওঁলোকৰ একাউণ্টছত সোমাই যায় DBT যোগে। তেওঁলোকে নিজে কৈছে যে কাকো পইচা দিব লগা নাই। ঠিক তেনেদৰে মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত যি লক্ষ লক্ষ হিতাধিকাৰী ঘৰ পাবলৈ সক্ষম হৈছে, আগন্তুক দিনতো যিসকলে ঘৰ পোৱা নাই এতিয়াও নিশ্চিতভাৱে দ্বিতীয় লিষ্টত তেওঁলোকে পাবলৈ সক্ষম হ'ব।